মানুহ হ'ব লাগে পিয়াজৰ নিচিনা। আপোনালোকে বিয়া সবাহত এই পুৱা সময়ত এটা ট্ৰেডিশ্যন থকা নহয়, সহায় কৰিব লাগে, কিবা চব্জি তব্জি থাকিলে কাটিব লাগে, তেনেকুৱা দেখিব কোনেও পিয়াজখিনি কাটিবলৈ ইচ্ছা নকৰে, কাৰণ পিয়াজে চকুত ধৰে, লগতে পিয়াজৰ পৰা কিবা কোলা কোলাকে দাগো লাগি যায় আঙুলিত। গতিকে কোনেও পিয়াজ পোন প্ৰথমে নাকাটে, আলু কাটি থাকিব, চব্জি কাটি থাকিব, কিন্তু পিয়াজ নালাৰে। কিয় নালাৰে জানেনে? পিয়াজে ধৰে নহয় জানো। গতিকে মানুহ এনেকুৱা হ'ব লাগে যাতে কোনেও অন্যায় কৰিবলৈ চেষ্টা নকৰে, বুজিছেনে? কিন্তু আকৌ এটা কথা, পিয়াজ নহ'লেওতো নহয় বিয়া সবাহত, পিয়াজ লাগিবই লাগিব, গতিকে আল্টিমেটলি পিয়াজ কাটিবই লাগে, বুজি পাইছেনে? গতিকে আপোনাৰ ভেলুটো এনেকুৱা হ'ব লাগে যাতে অন্যায় কৰিবলৈ চেষ্টা নকৰে, ভয় কৰে, কিন্তু আপুনি নহ'লেও মানে সমাজখন নচলে। আপুনি সেই লেভেলৰ মানুহ হ'ব পাৰিব লাগিব, বুজি পাইছেনে? আৰু সেই লেভেলৰ যদি মানুহ হ'ব লাগে, আপুনি কিবা নহয় কিবা এটা কৰিব লাগিব, নিজকে প্ৰতিষ্ঠা কৰিব লাগিব, বুজি পাইছেনে? তাৰ কাৰণে পঢ়িব লাগিব। যদি আপোনাৰ যদি প্ৰতিষ্ঠা নাথাকে নহয়, আপোনাক কোনেও গণ্য নকৰে। যিদিনাখন আপুনি বঢ়িয়া চাকৰি এটা কৰি কিনে কাৰোবাৰ বিয়া হ'ব তেনেকৈ সোমাই যাব নহয়, কাৰোবাৰ কিবা প্ৰগ্ৰামত সোমাই যাব, ফাংচনত সোমাই যাব, সেইদিনাখন আপোনাক দুই চাৰিদিন এনেকৈ আপোনাক মাতি লৈ যাব, ঘৰৰ ভিতৰত একদম ধুনীয়াকৈ চফাত বহিবলৈ ক'ব, বুজি পাইছে? কিন্তু আপোনাৰ যদি একো নাথাকে নহয়, তেতিয়া ক'ব তলত বহ, তলত বহিয়ে যাব, আপোনাক বহি বহিব দিব, ঢাৰি পাতিত বহিব দিব, তাক বহিব দিব চফাত। আপুনি মানে মানে দেখা মই এটা কাম কৰি থাকোঁ, আকৌ মোক তলত বহিব দিয়ে, তাক আকৌ সি ক'ৰ পৰা আহিকে ওলমি কিনে আহি কিনে পৰিলে, ক'ৰ পৰা সৰগৰ পৰা আহি পৰিল নেকি, এনেকৈ আছে। কিন্তু সেইবিলাক কথাৰ কোনো ভেলু নাথাকে। গতিকে আপুনি যদি নিজকে প্ৰতিষ্ঠা কৰিব নোৱাৰে নহয়, কাম নচলিব। গতিকে আমি যিটো ৰুদ্ৰসিংহৰ কথা ডিছকাছ কৰি আছিলোঁ নহয়, ৰুদ্ৰসিংহ ইমান মানে সাংঘাতিক মানে শক্তিশালী ৰজা আছিলে, আৰু তেওঁ যিমানবিলাক তেওঁৰ মানে আইডিয়াছ আছিলে, এইটো কৰিম সেইটো কৰিম, একদম সকলোবোৰ ধুনীয়াকৈ তেওঁ ইমপ্লিমেণ্ট কৰিব পাৰিছিলে। প্ৰথমটো আইডিয়া কি আছিল, তেওঁ ৰজা হোৱাৰ লগে লগে প্ৰথমটো আইডিয়া আছিল, এই যে জেৰেঙা পথাৰখন, এই যে জেৰেঙা পথাৰখন য'ত নিজৰ মাতৃক হত্যা কৰা হৈছিল, য'ত নিজৰ মাতৃক হত্যা কৰিছিল সেই লালুকলা বৰফুকন যিজন পাখণ্ডই হত্যা কৰোৱাইছিল জয়মতী কুঁৱৰীক, সেইখিনি ঠাইতে তেওঁ কৈছিল এই যে গছডাল, এই গছডালৰ চাৰিওফালে একদম সমান ডিষ্টেঞ্চত পুখুৰী খুন্দিব লাগিব, আৰু চাই লোৱা পানী ওলাই নোলায়, কিছুমান ঠাইত আকৌ পানীও নোলায়, বুজি পাইছেনে? গতিকে পোন প্ৰথমে ইয়াতে সকলোৱে টেষ্ট কৰিলে, টেষ্ট কৰি পানী ওলাই নোলাই তেতিয়াই গম পায়, তেতিয়া মানে গম পালে। তেতিয়া দিনত কি আছিলে, বিশেষ একো টেকনলজি নাছিল, 17 শতিকাৰ কথা, বিশেষ একো টেকনলজি নাছিলে তেতিয়া। কিন্তু আহোমৰ যিবিলাক মানে টেকনিচিয়ান আছিল, বৰ সাংঘাতিক টেকনিচিয়ান, তেওঁলোকে আজিৰ দিনত কোনো আজিৰ দিনৰ দ্বাৰা টেকনলজি নোহোৱা স্বত্বেও একদম একজেক্ট লোকেশ্যন উলিয়াইছিলে, বোলে এইখিনি ঠাইতে পানী ওলাব। প্ৰথম প্ৰথমে এইখিনি খান্দিলে, খান্দি কিনে যেতিয়া হেৰিটো পালে নহয় জানো, তেতিয়া এটা লেভেল পালেগৈ, সেই লেভেলত পানী ওলাবলৈ আৰম্ভ কৰি দিলে, লগতে শাল গছৰ খুঁটা আনি সেইখিনি বন্ধ কৰি দিলে, সেই ফুটাটো বন্ধ কৰাৰ পিছত চাৰিওফালে খুন্দিলে, খুন্দাৰ পিছত এইটো খুলি দিয়াৰ লগে লগে লাহে লাহে এই পুখুৰীটো ভৰ্তি হৈ গ'ল। 45 days খুন্দা হৈ গৈছিল এই পুখুৰীটো, 45 days খুন্দা হৈছিল কি, জয়সাগৰ পুখুৰী, ক'ত বনাইছিলে, জেৰেঙা পথাৰত। নেক্সট তেওঁ যেতিয়া এই বঢ়িয়াকৈ পাৰ বনাই দিলে নহয়, তেওঁ ক'লে নাই পাৰটো ধুনীয়া কৰিব লাগিব, পাৰত একদম ধুনীয়াকৈ একদম ফুল চুল ৰুই একদম বঢ়িয়া কৰি দিলে, লগতে ক'লে নাই ইয়াতে মই এটা দৌল বনাব লাগিব, এটা মন্দিৰ বনাম, ধুনীয়া মন্দিৰ এটা বনাম, ডাঙৰ এজন হেৰি লাগিব, মিস্ত্ৰী লাগিব, ৰাজমিস্ত্ৰী এজন ডাঙৰ লাগিব, বিচাৰি অনা, তেওঁ অসমত নাপালে, বিচাৰি ক'ত পালেগৈ, ৱেষ্ট বেংগলত পালে, ৱেষ্ট বেংগলৰ কোচবিহাৰৰ ওচৰৰ তাতে পালেগৈ ঘনশ্যাম খনিকৰক, ঘনশ্যাম খনিকৰ আহিল, আহি কিনে ঘনশ্যাম খনিকৰে বৰ ধুনীয়া ইয়াতে শিৱদৌল এটা বনাই দিলে, বৰ ধুনীয়া শিৱদৌল এটা ইয়াতে বনাই দিলে। লগতে শিৱদৌলটো বনিলে, শিৱদৌল এটা ধুনীয়া শিৱদৌল এটা বনাই দিলে নহয় জানো, শিৱদৌল বনোৱাৰ লগে লগে তেওঁ নেক্সট প্লান কি কৰিলে, মই হেৰি কৰিম, মই বৰ ধুনীয়াকৈ কি কৰিম, আমি এখন ছেকেণ্ড কেপিটেল এখন বনাম, ছেকেণ্ড কেপিটেল, ছেকেণ্ড কেপিটেল মানে কি, ৰাজধানী, দ্বিতীয় ৰাজধানী এখন বনাম বুলি ক'লে, দ্বিতীয় ৰাজধানী বনাই দিম আমি, ক'ত বনাম, ৰংপুৰত বনাম, এই ঠাইখিনি যেন ৰংপুৰ, ইয়াতে আমি ধুনীয়া এখন আমি কেপিটেল বনাম। এখন কেপিটেল আছিলেই আগতে, কি ভগদত্তৰ দিনত দুখন কেপিটেল আছিলে, ভাগজ্যোতিষপুৰত,
বুঝি পাইছেনে? গতিকে এওঁ ক'লে আমিও দুখন কেপিটেল বনাম, আমি এতিয়া ইমান শক্তিশালী হৈছোঁ, আমিও অকণমান এনজয়মেণ্ট কৰিব লাগে, আমাৰ প্ৰজাই এনজয়মেণ্ট কৰিব লাগে, আমি মানে ধুনীয়া এটা উৎসৱমুখৰ পৰিৱেশ বনাই ৰাখিম এই ৰংপুৰ কেপিটেলত, বুজি পাইছেনে? মেটেকা নামৰ ঠাইত বনোৱা হ'ল ৰংপুৰ কেপিটেল, বুজি পাইছে? আৰু কোনে বনাইছিলে সেইখনো? ঘনশ্যাম খনিকৰে বনাইছিলে। ডিমৌ নদীৰ ওপৰত বনোৱা হ'ল শিলৰ সাঁকো, আৰু নামদাং নদীৰ ওপৰতো বনোৱা হ'ল, নামদাঙৰ ওপৰতো কি বনোৱা হ'ল? শিলৰ সাঁকো বনোৱা হ'ল। কোনে বনাইছিলে? ছেম ঘনশ্যাম খনিকৰে। কোন? ঘনশ্যাম খনিকৰ, ঘনশ্যাম খনিকৰ, বুজি পাইছে? এজন বহুত ফেমাছ খনিকৰ হয়, ইয়াৰ কথাও আমি মনত ৰাখিব লাগে। ইয়াতে তেওঁ বনালে ৰংঘৰ বনালে, কাৰেংঘৰ বনালে, এখন ষ্টেডিয়াম বনালে, বুজি পাইছে? সেইসকল টেম্পৰাৰী ষ্ট্ৰাকচাৰ আছিল, একদম বঢ়িয়াকে হেৰি হোৱা নাছিল, কিন্তু ধুনীয়া বনাইছিলে তেওঁ, বুজি পাইছে? তাৰপিছত তাতে বনাইছিলে হেৰি জু, মানে চিৰিয়াখানা বনাইছিলে, 350 বিঘা মাটিত তেওঁ বনাইছিল চিৰিয়াখানা। কি কি তাতে জানোৱান নাছিল, মানে ধুনীয়া একদম, মানে ৰুদ্ৰ সিংহই কিবা এটা বঢ়িয়া মানে কৰিছিলে সেই ৰাজ্যখন, বুজি পাইছেনে? লগতে তেওঁ মাকক ইমান ভাল পাইছিলে, মাকৰ স্মৃতিত তেওঁ য'ত মাকক হেৰি পুতি থৈছিলে তাতে মৈদাম বনালে এক নম্বৰটো, বুজি পাইছেনে? আৰু মৈদামৰ ওপৰত বনালে তেওঁ ফাকুৱা দৌল, বহুত ওখকে বনালে ফাকুৱা দৌল, বুজি পাইছে? ফাকুৱা দৌল বনালে। এই ফাকুৱা দৌল ৰুদ্ৰ সিংহৰ একদম অন্তৰৰ লগত লগা আছিলে, চব পুতেক মাক পুতেকৰ যিটো ৰিলেশ্যন হয় একদম বৰ ধুনীয়া ৰিলেশ্যন হয়, কিন্তু বিয়াৰ পিছত ইঞ্জিনিয়াৰিং ৰিলেশ্যনটো অকণমান বেলেগ হৈ যায়। কিয় বেলেগ হৈ জানেনে? কাৰণ এটাই হয়, যেতিয়া ঘনীয়েকৰ কথা শুনে নহয় ল'ৰাটোৱে, তেতিয়া কি হয়, মোৰ জোঁৱাই খুব ভাল। আকৌ ঠিক একেই কথা আকৌ ঘনীয়েকৰ কথা যেতিয়া ল'ৰাটো শুনিব নহয়, তেতিয়া ক'ব মোৰ ল'ৰাটো খুব বেয়া, তিৰোতাৰ কথা শুনে, মানে বুজি পাইছেনে? হেৰিটো মানে মেণ্টেলিটি বৰ বেলেগ ধৰণৰ মেণ্টেলিটি, ছেম একেটা একেজনীয়ে তিৰোতা, পুতেকৰ হ'লে মানে ঘনীয়াৰ কথা শুনিলে বেয়া, আকৌ হেৰি হ'লে ভাল, মানে সাংঘাটিক মেণ্টেলিটি। গতিকে তেতিয়া যেতিয়া ৰুদ্ৰ সিংহ আছিলে, ৰুদ্ৰ সিংহ মাকক খুব ভাল পাইছিলে, আৰু উপায় নাছিলে, মাকক এনেকৈ মানে অত্যাচাৰ কৰি হত্যা কৰিলে, কিন্তু মাকৰ স্মৃতিত তেওঁ ফাকুৱা দৌল বনালে। ফাকুৱা দৌল ৰুদ্ৰ সিংহৰ অন্তৰৰ লগত লাগি থকা আছিলে, অন্তৰৰ লগত একদম, বুজি পাইছে? নেক্সট তেওঁ কি প্লান কৰিছিলে, তেওঁ যিমান ৰাজ্যত যিমানবোৰ ৰজা আছিল নহয়, ওচৰ পাজৰ ৰজা, কছাৰী, জয়ন্তীয়া, মানে যিমান ৰজা আছিলে, আৰু সকলোবোৰ বশ কৰিছিলে ৰুদ্ৰ সিংহ, পাৱাৰফুল ৰজা আছিলে, সকলোবোৰ বশ কৰি কিনাই, আৰু সকলোকে মনাইছিল, বোলে হেৰি কৰ, আমি এনেকে থাকিলে নহ'ব, আমি হেৰি কৰিম, ভাৰত বিজয় কৰিম। বিশেষকে গংগা নদীৰ ওচৰ পাজৰ যিখিনি এৰিয়া, বিহাৰ, ৱেষ্ট বেংগল, এই গোটেই এৰিয়াখিনি আমি দখল কৰিম, তাৰ কাৰণে আমি যুদ্ধ কৰিব লাগিব। প্ৰায় 500,000 সৈন্য সামন্ত লৈ গুৱাহাটীত বাহৰ পাতিছিল গুৱাহাটীত, আৰু কম দিনৰ ভিতৰতে মানে বিজয় অভিযান আৰম্ভ কৰিলেহেঁতেন, কিন্তু ৰুদ্ৰ সিংহৰ কি হ'ল, মানে দুৰ্বল বেমাৰ হৈ কিনাই মৃত্যু হ'ল, বুজি পাইছেনে? চিকেন পক্স চলি আছিলে খুব সেই সময়ত, স্মল পক্স, গতিকে স্মল পক্স চলি আছিলে, গতিকে সেই তেনেকুৱা কণ্ডিশ্যনত যেতিয়া অভাৱনীয়ভাৱে মৃত্যু হ'ল নহয়, তাৰপিছত সেই কথাবোৰ হেৰি হৈ গ'ল, তল পৰি গ'ল, আৰু মানে সেই বিজয় অভিযানটো আল্টিমেটলি নহ'ল, মানে নহ'লে অসমৰ হিষ্ট্ৰীয়ে বেলেগ হ'লহেঁতেন, বুজি পাইছেনে? অসমৰ হিষ্ট্ৰীয়ে বেলেগ হ'লহেঁতেন। আৰু তেওঁৰ দিনত তেওঁ খুব মানে এইবিলাক কবিতা, গল্প, এই গল্পকাৰীসকলক তেওঁ খুব ভাল পাইছিলে, বুজি পাইছেনে? যিসকলৰ বিদ্যা আছে তেওঁ খুব মানে তেওঁ ৰেচপেক্ট কৰিছিল, তেওঁ নিজেও জ্ঞানী আছিল। তেওঁ মানে কি কৰিছিল, তেওঁৰ দিনতে প্ৰথমবাৰৰ কাৰণে বিহু জাতীয় উৎসৱ হিচাপে পৰিগণিত হৈছিল, বিহু মনাইছিল তেওঁ ৰংপুৰত, ধুনীয়াকে বিহু মনাইছিল, একে গোটেই ৰাজ্যৰ পৰা মানুহ উঠি আহিছিল, ৰংপুৰ ভৰি গৈছিল একদম সঁচা।